আমাৰ হুজাই জিলা সত্ৰ ন্যায়াধীশে 2021 চনৰ হুজাই বৰহলাত হোৱা এটা পক্সো কেছৰ ৰায়দান প্ৰদান কৰিছে যিটো আমাৰ ইয়াতে পক্সো কেছ নম্বৰ 50 অফ 2021 হিচাপে ৰেজিষ্টাৰ হ'ল হুজাই থানাৰ কেছ নম্বৰ 109 অফ 2021 হিচাপে আছিলে CS হ'ল আহি আমাৰ ইয়াতে চাৰ্জ হ'ল 376 AB 376 IPC ৰিডিউচ ছেকশ্যন 6 পক্সো এক্ট সেইমতে বিচাৰ চলিলে 22 নম্বৰ আমি সাক্ষীবাদী গ্ৰহণ কৰিলোঁ ডক্টৰো ল'লে এক্সপাৰ্টো আছিলে এক্সপাৰ্টৰ সাক্ষীও লোৱা হ'ল সকলো সাক্ষীয়ে কেছটো আসামী জয়প্ৰকাশ হালুৱা ঘটনাটোত জড়িত থকা বুলি প্ৰমাণ কৰি গৈছে আৰু সেইমতে আজি আমাৰ মাননীয় আদালতে আসামীজনক দোষী বুলি সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ড বিহিছে আৰু লগতে 25,000 টকা ফাইন বিহিছে মেইন কেছটো এইটোৱে আছিল আৰু মেইন কথাটো হ'ল মানুহজনে এজনী সৰু নাবালিকা ছোৱালী 6 বছৰীয়া নাবালিকা ছোৱালীক দৰ্শন কৰি হত্যা কৰিছিল আগতো আৰু তেনেকুৱা দিছে ৰায়দান আগতো আমাৰ হুজাই জিলা সত্ৰ ন্যায়াধীশে 2021 চনৰ হুজাই বৰহলাত হোৱা এটা পক্সো কেছৰ ৰায়দান প্ৰদান কৰিছিল যিটো আমাৰ ইয়াতে পক্সো কেছ নম্বৰ 50 অফ 2021 হিচাপে ৰেজিষ্টাৰ হ'ল হুজাই থানাৰ কেছ নম্বৰ 109 অফ 2021 হিচাপে আছিলে CS হ'ল আহি আমাৰ ইয়াতে চাৰ্জ হ'ল 376 AB 376 IPC ৰিডিউচ ছেকশ্যন 6 পক্সো এক্ট সেইমতে বিচাৰ চলিলে 22 নম্বৰ আমি সাক্ষীবাদী গ্ৰহণ কৰিলোঁ ডক্টৰো ল'লে এক্সপাৰ্টো আছিলে এক্সপাৰ্টৰ সাক্ষীও লোৱা হ'ল সকলো সাক্ষীয়ে কেছটো আসামী জয়প্ৰকাশ হালুৱা ঘটনাটোত জড়িত থকা বুলি প্ৰমাণ কৰি গৈছে আৰু সেইমতে আজি আমাৰ মাননীয় আদালতে আসামীজনক দোষী বুলি সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ড বিহিছে আৰু লগতে 25,000 টকা ফাইন বিহিছে মেইন কেছটো এইটোৱে আছিল আৰু মেইন কথাটো হ'ল মানুহজনে এজনী সৰু নাবালিকা ছোৱালী 6 বছৰীয়া নাবালিকা ছোৱালীক দৰ্শন কৰি হত্যা কৰিছিল আগতো আৰু তেনেকুৱা দিছে ৰায়দান আগতো